কিবা লাগিছিল নেকি মোক একো নালাগে তোমাক কিবা সহায় কৰি দিব লাগিব নেকি নেলাগেব মই পাৰিম চাবা আৰু সেই দিনাখনৰ দৰে মাংখ ৰঞ্জৰ দৰে একো নকৰিবা সি এটা হৰুৰা হৈ থকা নাই যে দাবী ধমকি দি তাক কথাবোৰ বুজাব পৰা হ'ব নিজৰ বিবেকৰে নাভাবিলে একো নহ'ব এইবোৰ কৰিবলৈকে তাক তুলি তালি ডাঙৰ দীঘল কৰিলোঁ চি মাক হিচাপে আজি মই বৰ লাজ পাইছোঁ আমালৈ চাচোন আমাৰ যি মন যায় আমি তাকেই কৰোঁ কাৰোবালৈ ভয় কৰি আমি একো নকৰাকৈ নাথাকোঁ আৰে দোষ লাইফটো মাত্ৰ এবাৰেই আহে ন চিন্তা নকৰিবা ভাল হৈ যাব মা চব্জি তুমি বনাইছিলা কিন্তু হ'ব বাকীবিলাক কথা গম পাইছোঁ আৰাধনা তুমি মাৰ ৰুমত যাব নালাগে এতিয়া ময়ে চুপখিনি মালে লৈ যাওঁ মায়ে তোমাক দেখিলে খঙো কৰিব পাৰে লগব মা উঠকচোন আপুনি অলপ চাওঁ ইফালে আহক পিছুৱাই আহক অলপ লাহেকৈ গাৰুটো দিছা চাওঁ মা আপুনি অলপ চুপ খাওক তেতিয়াহে গাটো ভাল লাগিব লকেলৈনো এইবিলাক কৰিব লাগে অ একো নহয় আপুনি এনেকৈ বিচনাত পৰি থাকিলে আমাৰ ভাল লাগে নেকি চাওঁ খাওকচোন মই নিজ হাতেৰে বনাইছোঁ মা খাওক তুমি বনাইছা বৰ ভাল হৈছে চাওঁ আৰু অলপ হ'ব হ'ব খাওকচোন মা মুখখন মিলক নালাগে দিয়া থৈ যোৱা মোৰ পিছত খাই ল'ম দিয়া খাবতো খাম খাম ঠিক আছে তেতিয়াহ'লে কিবা দৰকাৰ হ'লে মোক মাতিব গুড নাইট মা মই এতিয়া গৈ থাকোঁ গুড নাইট বেটা গুড নাইট নীলা আহিল কিন্তু আৰাধনাহে এবাৰো নাহিল বুঢ়ীয়ে এতিয়া ভাবিব সৰু বোৱাৰীজনী থাকোঁতে ডাঙৰ বোৱাৰীয়ে মোৰ ইমান যত্ন লৈছে ৰাজৰ কাৰণে তাইক বিয়া কৰাই আনিছিলোঁহে কিমান দিননো হ'ল নতুন বোৱাৰীজনী হৈও তাই শাহুৱেকৰ খবৰ এটা ল'বলৈ নাহিলে তাইতো এবাৰ আহিব পাৰিলেহেঁতেন মইনো কি কৰিছোঁ কি খাইছোঁ মোৰ টোপনি আহিছেনে নাই তাই এবাৰো খবৰ ল'বলৈ নাহিল আজিকালি দিনৰ বোৱাৰী আচলতে ইহঁতৰ পৰা বেছি আশা কৰাই ভুল আমি ভবাৰ দৰে ইহঁতেনো ক'ত ভাবিব সিহঁতেতো নিজে ভবাৰ দৰেহে ভাবিব মা দেখোন শুলেই চুপখিনিও খাইছে এওঁ ৰুমলৈ নাহোঁতে নিশাক ফোন এটা কৰি লওঁ তাইকো জনাওঁ খবৰটো গৰম হৈ থাকোঁতে এই আকৌ কি হ'ল ফোনটো নাই লগা যে পঢ়ি আছে নেকি নে শুলে তাই নে কিবা বেলেগ প্ৰব্লেমেই হৈছে এনেইতো ফোনটো সদায় লাগে আকৌ এবাৰ কৰোঁ উফ এতিয়াহে ফোনটো লাগিছে হেল্ল' নিশা ভালেই আছ
তই ভালকে পড়া শুনা কৰি আছ নহয়? তোলে বৰ মনত পৰিছে জাননে? তই কিন্তু সোনকালেই আহিবি। ঐ শুন না, তোক এটা ডাঙৰ খবৰ দিবলৈ আছে। আৰাধনাৰ লাইফত নতুন নতুন পৃষ্ঠা খোল খাইছে। মানে তাই এবাৰ বিয়া ভগা ছোৱালী, সঁচাই কৈছো। পাইছে ৰ, একেবাৰে সৰু পুতেকৰ কাৰণে সৰু বোৱাৰীজনী লক্ষ্মী কৰি আনিছিল নহয়। এতিয়া লক্ষ্মী গৈ কুলক্ষণী হ'ব। গাটো অলপ ভাল পাইছানে? অকণমান ভাল পাইছো। তোমাক কিবা লাগিব নেকি? তোমাক কিবা লাগিব? হেৰি, এই গৰম পানী এগিলাচ দিবিচোন। ৰবা, এতিয়া আনো। মা, পানী পানী লওক মা। এই টেবলেটটো সৈতে পানী গিলাচ খাই দিয়ক। মাক এইটো অৱস্থাত এৰি পেলাই দিল্লী যাব মনেই নাই যোৱা। দাদা, মিটিংখন কেঞ্চেল কৰি দিওঁ নেকি? না না, নেভাৰ। মিটিংখন কেঞ্চেল কৰা মানে গোটেই ডিলটো কেঞ্চেল কৰা হ'ব। আৰু শুন, মাৰ লগত দেখোন আমি আছোৱেই। মাৰ ইমান ছিৰিয়াছ বেমাৰ হোৱা নাই নহয়। ডক্টৰ দেখোন কৈছে দুই এদিনৰ পিছত মা ঠিক হৈ যাব। সেইটো হয় বাৰু, তথাপিতো তাত থাকিলেও মোৰ মনটো ইয়াতে থাকিব। ঘৰত থাকোঁতে যেনেকে তোৰ মনটো ঘৰত থাকে, ঠিক তেনেদৰে কামৰ সময়ত মনটো কামত ৰাখিবি। চিম্পল। আৰু তাততো কেইদিনমানৰ কাৰণেহে কাম আছে, তাৰপিছত দেখোন তই ঘৰলৈ ঘূৰি আহিবি। সেইটো হয়। বচোন, মোৰ যে এটা অতীত আছে সেই বিষয়ে ঘৰৰ মানুহে এতিয়াও একো নাজানে। সেই কথাটোৱে মোক ভিতৰি ভিতৰি খুলি খুলি খাই আছে। অন্তত মাৰ আগত আমি সঁচা কথাটো কৈ দিয়াটোৱে ভাল হ'ব নেকি? মই আজিয়ে মাক সকলো কথা কৈ দিম। আচ্ছা, তই দিল্লী যোৱা কথাটো আৰাধনা কলিনে নাই? নাই কোৱা, ক'বলৈ টাইমেই পোৱা নাই। আৰাধনাক তই সকলো কথা বুজাই দিবি। ঠিক আছে বাৰু। আৰু এটা কাম কৰচোন তই, আৰাধনাক তই ঘৰলৈ যাবলৈ ক। তই নাথাকিলে ইয়াত তাই অকণমান আনকমফৰ্টেবল ফিল কৰিব। আৰে, ৰাজ নাথাকিলে কি হ'ল? আমিবোৰ নাই নেকি? ঘৰত ইমানবোৰ মানুহ আছোঁ, আৰু আৰাধনা ইয়াত থাকিলেহে লাহে লাহে কামবোৰ শিকিব, সকলো নিয়ম নীতি শিকিব তাই। সেইটো হয় বাৰু, মই নাথাকিলে তাইক অকণমান কামবিলাক শিকাই দিব। শিকিব বিচাৰিলে
আমারনো শিকাই দিয়াত আপত্তি কি? মোৰ কিবা কথা হৈ থাকিব, মই অফিচলৈ যাওঁ, দেৰি হৈছে। আচ্ছা শুন, তই এটা কাম কৰিবি, তইতো কাইলৈ দিল্লীলৈ যাবি, গতিকে আজি মাক সময় দে। ঠিক আছে। যেতিয়াই কিবা এটা কাম ভালকৈ কৰিম বুলি ভাবোঁ তেতিয়াই দেখোন ভুল হৈ যায়। যিমানেই ঘৰৰ মানুহবিলাকক আপোন কৰিবলৈ চেষ্টা কৰিছোঁ সিমানেই দেখোন মোৰ পৰা আঁতৰিহে গুচি গৈছে। আজি অফিচলৈ নোযোৱা নেকি? আজি নাযাওঁ। শুনাচোন, কোৱা। মোৰ তোমাৰ লগত এটা কথা আছিল। কোৱাচোন, কি কথা? মোৰ যে এটা অতীত আছে সেই বিষয়ে ঘৰৰ মানুহে এতিয়াও একো নাজানে। সেই কথাটোৱে মোক ভিতৰি ভিতৰি খুলি খুলি খাই আছে। অন্ততঃ মাৰ আগত আমি সঁচা কথাটো কৈ দিয়াটোৱে ভাল হ'ব নেকি? মই আজিয়ে মাক সকলো কথা কৈ দিম। আৰাধনা, তুমি কি কৈ আছা তুমি নিজে গম পাইছানে? মা হাৰ্ট পেচেণ্ট হয় আৰু মাক এইবিলাক কথা ক'ব নোৱাৰি। মায়ে যদি কথাবিলাক নেগেটিভভাৱে লয় তেতিয়া শাৰীৰিক আৰু মানসিকভাৱে ভাগি পৰিব। আৰু যিটো কথা ঘৰৰ মানুহে গম নাপায় সেই কথাটো আকৌনো কিয় উলিয়াব লাগে? ঘৰখন যেনেকৈ চলি আছে চলি থাকিবলৈ দিয়া। কিন্তু কথাবোৰ নোকোৱাকৈ মই যে বহুত অশান্তিত আছোঁ। কিন্তু কথাবিলাক ক'লে ভগৱানে নকৰক ঘৰখনত যদি আকৌ অশান্তি হয় তেতিয়া? ইমান চিন্তা নকৰিবা, তোমাৰ অতীতত যিয়ে নাথাকক মাত্ৰ এতিয়া ভৱিষ্যতৰ কথা চিন্তা কৰা। আৰাধনা, কাইলৈ মই দিল্লী গৈ আছোঁ, ঘূৰি আহোঁতে দুদিনমান দেৰি লাগিব। দিল্লী কিয়? অফিচৰ কামত। তোমাক আৰু মাক এৰি যাব মনেই নাই যোৱা। কিন্তু কি কৰিবা কোৱা, কামটোতো কৰিব লাগিবই। নগ'লে নহয় নেকি? প্লিজ নাযাবা না। ঠেট পাগলী, মই সোনকালে আহিম নহয়। আৰু তুমি এনেকৈ কান্দি নাথাকিবা, কান্দিলে বহুত বেয়া দেখে তোমাক। আই লাভ ইউ। মিলা, আরে পেহী, পেহী, তুমি হঠাৎ গুছি আহিলা যে, ফোন এটা কৰিব পাৰিলাহেঁতেন, মই তোমাক লৈ আহিলোঁ হয়। হ'ব দে। আৰাধনা, ৰাজ, চোৱাহিচোন কোন আহিছে। বৌক দেখা নাই যে? অঁ মা, মা ৰুমতে আছে। মানে মাৰ গাটো অলপ বেয়া। কি হৈছে অ? মানে ভৈৰৱী, অ' ইমান দিনৰ মূৰত আহিলা, বহা বহা বহা। বিয়াটো নাহিলা? ঘৰখন এৰি আহিব নোৱাৰি নহয়। এতিয়া কিন্তু দুদিনমান থাকিম বুলিহে আহিছো দেই। ল'ৰাৰ বিয়া পাতি দিলো, এতিয়া বোৱাৰীৰ হাতত ঘৰ চম্ভালি গুচি আহিছো নহয়। ভালেই কৰিছা, ভালেই কৰিছা। বোৱাৰীয়ে ঘৰ চম্ভালিব যেতিয়া তুমি দুদিনমান থাকিব পাৰিবা। আৰে এইখনটো তোমাৰেই ঘৰ। পেহী, আৰাধনা আহা। এয়া আৰাধনা, ৰাজৰ ৱাইফ। এয়া ভৈৰৱী পেহী দেই, এওঁৰ নিজৰ ভনীয়েক। হ'ব হ'ব, মোৰ আশীৰ্বাদ সদায় আছে। পেহী, তুমিতো মোৰ বিয়াত নাহিলাই, এবাৰ কিন্তু কেইমাহমান থাকিব লাগিব। থাকিম আকৌ। ইমান ধুনীয়া ছোৱালী এজনী বোৱাৰী কৰি আনিছ, দুদিনমান তাইৰ লগতে থাকিম আকৌ, কলৈ যাম হয়নে? তাকেতো তাকেতো। বাৰু বাৰু, এতিয়া তুমি অকণমান ফ্ৰেছ হোৱা। নীলা, ভৈৰৱীক ভিতৰলৈ লৈ যোৱা। ব'লক পেহী, আহক। যোৱা যোৱা, ইমান দূৰ আহিছা। মই নহয়, তুমি কোৱা তোমাৰ বিয়াৰ আগৰ কথাবোৰ। মানে বিয়াৰ আগত তোমাক মই লগেই পোৱা নাছিলোঁ নহয়, বিয়াৰ পিছতহে তোমাক লগ পাইছোঁ। কি কওঁ বৌক, অনিৰুদ্ধৰ কথাটো বৌক কৈ দিওঁ নেকি? কিমান আৰু এইবোৰ কথা মনত কঢ়িয়াই ফুৰিম।
মোক লৈ ইমান ব্যস্ত কিয় হৈছা বাৰু? মই ঘৰৰ মানুহে। পেহী, আজি আপুনি ইমান দিনৰ মূৰত আমাৰ ঘৰলৈ আহিছে, মইনো আপোনাৰ কাৰণে এইখিনি কৰিব নোৱাৰিমনে? বহাচোন বহা, একেলগে খাওঁ। নাই পেহী, মই এতিয়া নাখাওঁ, আপুনি খাওক। চেহ, মই চাহ বনাবলৈ আহিছিলোঁহে, বৌয়ে বনালেই চোন। দিয়া, মই ভৰাই দিওঁ দিয়া। নালাগে দিয়া, পেহী আহিছে, পেহীক তুমি অকণমান টাইম দিয়া, কাপোৰকেইটা মোৰ জাপি হ'লেই। আৰু শুনাচোন, পেহী আমাৰ বৰ মৰমৰ, সৰুৰ পৰা পেহীয়ে আমাক ডাঙৰ দীঘল কৰিছিল, গতিকে একো যাতে অসুবিধা নাপায় মনত ৰাখিবা। আৰু এটা কথা, আগতে হোৱা ভুলবিলাক আৰু যাতে নহয় সেইটো সদায় মনত ৰাখিবা, বুজিলা? আৰু এটা কাম আছে, ৰ'বা, এখন ফাইল লোৱা, বহুত ইম্পৰ্টেণ্ট হয়, কাইলৈ মোৰ দৰকাৰ হ'ব। ভালকৈ থৈ দিয়া। হেল্ল' বৌ, পেহীয়ে কি খাই ভাল পায় সুধিবলৈ আহিলোঁ। মই মানে ভাত ৰান্ধিবলৈ ওলাইছিলোঁ, ভাবিলোঁ পেহীয়ে খাই ভাল পোৱা বস্তুটোকে আজি বনাওঁ। বৌ, এ বনাবা ৰ'বা, কিহৰনো ইমান লৰালৰি, তোমাৰ লগত অলপ কথাকে পাতোঁ, বহা বহা। আকৌ কি ভাবি আছা? কওক বৌ। মই নহয়, তুমি কোৱা, তোমাৰ বিয়াৰ আগৰ কথাবোৰ। মানে বিয়াৰ আগত তোমাক মই লগেই পোৱা নাছিলোঁ নহয়, বিয়াৰ পিছতহে তোমাক লগ পাইছোঁ। কি কওঁ বৌক, অনিৰুদ্ধৰ কথাটো বৌক কৈ দিওঁ নেকি? কিমান আৰু এইবোৰ কথা মনত কঢ়িয়াই ফুৰিম। কোৱা আকৌ। মানে তোমাৰ লাইফত কোনোবা স্পেচিয়েল আছিল নে নাই? নাই, সেইবোৰ কথা আকৌ এতিয়া ওলোৱাটো ভাল নহ'ব, ৰাজেও মোক মানা কৰি থৈছে। নাই বৌ, তেনেকুৱা একো নাই। সঁচাকৈ নাছিল নে? নাই। অহো, মোৰ আগত তুমি ক'ব পাৰা, মই কাৰো আগত নকওঁ নহয়। আৰু শুনা, তুমি এইবোৰ কথা মাৰ আগত নক'বা, মায়ে আকৌ কথাবোৰ বেলেগ ধৰণে লৈ যাব পাৰে নহয়। নীলা, আহি পায়েই তোমাক এটা দিগদাৰি কৰোঁ দেই, বেয়া নাপাবা। কি পেহী? তোমাৰ ইস্ত্ৰিটো অকণমান দিয়াচোন, এই কাপোৰবোৰ মানে বেগত ভৰাই আনিলোঁ যে একদম সুতুৰ মোচুৰ হৈ আছে, ইস্ত্ৰি কৰিলেহে পিন্ধিব পাৰিম, বুইছা? ৰ'ব পেহী, দিয়ক পেহী, মই পেচ কৰি। নালাগে দেই, তুমি নতুন কইনাজনীয়ে কিয় কৰিবা বাৰু, মই কৰিম। একো নহয়, দিয়ক দিয়ক।